রাজ্যত ঘূর্ণিবতাহ ৰেমলৰ প্ৰভাৱ পৰিছে। বিভিন্ন প্ৰান্তত দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা ধাৰাসাৰ বৰষুণ। কেইবাখনো জিলাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আৰু এই মুহূৰ্তত মহানগৰীৰ পৰা পোনপটীয়া সম্প্ৰচাৰত আমাৰ জ্যেষ্ঠ সাংবাদিক অভিলাষা বৰা আছে। অভিলাষাৰ সৈতে এই মুহূৰ্তত আমি সংযুক্ত হৈছোঁ। অভিলাষা, দেখিবলৈ পোৱা গৈছে পুৱাৰে পৰা বৰষুণ আৰু ইতিমধ্যে কেইবাখনো জিলাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আপুনি বৰ্তমান মহানগৰীৰ কোন স্থানত আছে? হয়, ইতিমধ্যে যি ঘূৰণীয়া বতাহ, যি চাইক্লোন ৰেমলৰ যি প্ৰভাৱ অসমতো আচলতে ইয়াৰ প্ৰভাৱ পৰিব বুলি আচলতে সম্ভাৱনা জাৰি কৰিছে। আৰু উল্লেখ কৰিব লাগিব যি বতৰ বিজ্ঞান কেন্দ্ৰ আছে, যি মেটেৰিঅ'লজিকেল ডিপাৰ্টমেণ্ট, আৰু লগতে আছাম যি ষ্টেট ডিজাষ্টাৰ মেনেজমেণ্ট, এই দুয়োটা বিভাগৰ পৰা নটিচ জাৰি কৰা হৈছে, ৰেড এলাৰ্ট জাৰি কৰা হৈছে। আৰু কেইবাখনো ডিষ্ট্ৰিক্ট আচলতে ৰেড এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট কৰি দিয়া হৈছে। বঙাইগাঁও, চিৰাং, শালমৰা এই ধৰণৰ জিলাসমূহ আচলতে ৰেড এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট কৰি দিয়া হৈছে। গতিকে এনেধৰণে উল্লেখ কৰিব লাগিব কেইবাখনো আচলতে জিলাত ইয়াৰ প্ৰভাৱ পৰিব বুলি উল্লেখ কৰিব লাগিব। আৰু পুৱাৰে পৰাই গুৱাহাটীত দেখিবলৈ পোৱা গৈছে ইয়াৰ প্ৰভাৱ, আৰু পুৱাৰে পৰাই দেখিবলৈ পোৱা গৈছে বতাহ, লগতে বৰষুণৰ যি প্ৰভাৱ, অৱশ্যে যি হেভি ৰেইনফল অৰ্থাৎ যি মুখলধাৰ বা ধাৰাসাৰ বৃষ্টিৰ প্ৰভাৱ পৰিব বা সম্ভাৱনা আছে বুলি যি জাৰি কৰিছে নটিচ ডিজাষ্টাৰ মেনেজমেণ্ট আৰু লগতে মেটেৰিঅ'লজিকেল ডিপাৰ্টমেণ্ট অৰ্থাৎ বতৰ বিজ্ঞান কেন্দ্ৰ, গতিকে সেই অনুসৰি উল্লেখ কৰিব লাগিব আজিৰ পৰা প্ৰভাৱ দেখিবলৈ পোৱা গৈছে। আজি পুৱাৰে পৰাই বতাহ আৰু বৰষুণ ইতিমধ্যে আৰম্ভ হৈ পৰিছে, আৰু ইতিমধ্যে NDRF SDRFক সষ্টম কৰি দিয়া হৈছে, ৰেড এলাৰ্ট কৰি দিয়া হৈছে সকলোকে। আৰু ইতিমধ্যে উল্লেখ কৰিব লাগিব তাৰ লগে লগে যিমানবোৰ আচলতে যদি নৈ বা চলাচল কৰাৰ যি সম্ভাৱনা আছিল সেয়া বন্ধ কৰি দিয়া হৈছে। নৈ পাৰৰ কাষৰ যিবোৰ অঞ্চল আছে, বিশেষকৈ ডিব্ৰুগড়, বঙাইগাঁও, কাছাৰ এনে স্থানসমূহৰ যদি যি SDRF NDRF যি দল আছে সষ্টম হৈ আছে। গতিকে এনেধৰণে উল্লেখ কৰিব লাগিব এনে কিছুমান স্থান, বিশেষকৈ আচলতে ডিব্ৰুগড়ৰ ফালে নহয়, চিৰাং, বঙাইগাঁও, এইধৰণে যে শালমৰা, এই ধৰণৰ স্থানসমূহত আচলতে বিশেষকৈ ৰেড এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে। আৰু অন্যতে উল্লেখ কৰিব লাগিব যি ইয়াৰ যি প্ৰভাৱ গুৱাহাটীতো পৰিব পৰা বুলি উল্লেখ কৰিব লাগিব। যোৱা নিশাৰ পৰাই বতৰ সলনি হৈছে, যি আচলতে উৎকট গৰমৰ যি এটা প্ৰভাৱ আছিল দিনৰ ভাগত যোৱা তিনিদিন ধৰি, যোৱাকালি বিয়লি ভাগৰ পৰা বতৰ সলনি হৈছে। বিয়লি ভাগৰ পৰা বতাহ আৰু অলপ বৰষুণৰ যি প্ৰভাৱ দেখিবলৈ পোৱা গৈছে, আজি পুৱাৰ ভাগত আৰু দেখিবলৈ পোৱা গৈছে, পুৱাৰ ভাগত আজি সম্পূৰ্ণভাৱে দেখিবলৈ গৈছে বৰষুণৰ যি এটা যি প্ৰক্ৰিয়া, বৰষুণৰ যি বতৰ সেয়া আৰম্ভ হৈ পৰিছে, বতাহ মাৰি থকা হৈছে। গতিকে সম্ভৱতঃ অহা দুই তিনিদিনলৈকে এই ধৰণৰ বতৰ পৰি থাকিব গুৱাহাটী মহানগৰীটো। আৰু লগতে যিবোৰ ৰেড এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট কৰি দিয়া হৈছে যিবোৰ ডিষ্ট্ৰিক্ট, যিবোৰ জিলা, সেইসমূহ জিলাত বিশেষকৈ ভিজুৱেল দেখিবলৈ পাইছে, ইতিমধ্যে এনাউন্সমেণ্ট দি দিয়া হৈছে, নটিচ জাৰি কৰি দিয়া হৈছে, আৰু বিশেষকৈ SDRF আৰু NDRF দলসমূহ সাজু হৈ আছে। উল্লেখ কৰিব লাগিব যে আৰু যি ডিজাষ্টাৰ মেনেজমেণ্ট অথৰিটি, তেওঁলোকে বিশেষকৈ জিলাসমূহৰ যি মেনেজমেণ্ট অথৰিটি আছে, তেওঁলোকক আৰু সষ্টম হ'বলৈ এলাৰ্ট কৰি দিয়া হৈছে, নটিচ জাৰি কৰি দিয়া হৈছে। বিভিন্ন স্থানত হয়তো খহনীয়া সৃষ্টি হ'ব পাৰে, ব্লেন চাইডৰ ঘটনা হ'ব পাৰে, গতিকে সেইবাবে সষ্টম হৈছে সংশ্লিষ্ট বিভাগসমূহ। গতিকে এনেধৰণে সকলো দিশৰ পৰা SDRF NDRF ডিজাষ্টাৰ মেনেজমেণ্ট সকলো দিশৰ পৰা সষ্টম হৈ আছে এইসমূহ ৰেড এলাৰ্ট আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা জিলাসমূহৰ কৰ্তৃপক্ষ বা প্ৰশাসন। আৰু উল্লেখ কৰিব লাগিব এনেধৰণে যাতে কোনো ধৰণৰ ক্ষয় ক্ষতি নহয়, বিশ্বৰ ক্ষতি নহয়, আৰু যি যদিহে ক্ষতি হয় তেনেহ'লে তৎক্ষণাত কি ধৰণে ৰিলিফ দিব পৰা যায় তাৰ বাবে সষ্টম হৈ আছে এই বিভাগসমূহ। আৰু বিশেষকৈ উল্লেখ কৰিব লাগিব যে যি এই ঘূৰণীয়া যি বতাহ চাইক্লোন বা যি এই ৰেমাল যি নাম দিয়া হৈছে বা যি নাম আছিল গম পাইছোঁ ৰেমালৰ প্ৰভাৱে যদিও অসমক চুই নাযায়, যদিও ইয়াৰ অলপ কিছু প্ৰভাৱ পৰিব আৰু যাৰ প্ৰভাৱ দেখিবলৈ পোৱা গৈছে ইতিমধ্যে। আৰু যিসমূহ ডিষ্ট্ৰিক্ট দেখিবলৈ পাইছে গম পাই নিশ্চয়কৈ নিউজে দৰ্শকে দেখিছে, উল্লেখ কৰা হৈছে অৰেঞ্জ আৰু ৰেড এলাৰ্ট কৰা যিবোৰ জিলাসমূহ আছে, ডিষ্ট্ৰিক্টসমূহ আছে, এই জিলাসমূহত বিশেষকৈ সাৱধানতা অৱলম্বন কৰিবলৈ ইতিমধ্যে প্ৰশাসনে আছে নটিচ জাৰি কৰিছে, ঘোষণা কৰিছে। আৰু সেই অনুসৰি আজি পুৱাৰে পৰাই সষ্টম হৈছে বঙাইগাঁও, কাছাৰ, শালমৰা, চিৰাং, ধুবুৰী এনে স্থানসমূহ আচলতে হাই এলাৰ্ট কৰি দিয়া হৈছে। লগতে গুৱাহাটীটো পুনৰ জনাইছোঁ এই মহানগৰীটো প্ৰভাৱ দেখিবলৈ পোৱা গৈছে আজি পুৱাৰে পৰাই বৰষুণ আৰু বতাহ, গতিকে এনেধৰণে ৰেমালৰ প্ৰভাৱ অসমতো পৰা সম্ভাৱনা আজি আছে আৰু তাৰ দেখিবলৈ পোৱা গৈছে তাৰ প্ৰভাৱ আজি পুৱাৰে পৰাই। আৰু এনেধৰণে SDRF NDRF ডিজাষ্টাৰ মেনেজমেণ্ট সকলো জিলা প্ৰশাসন সষ্টম হৈ আছে যাতে তৎক্ষণাত আচলতে ৰিলিফ তৎক্ষণাত
যাতে মেনেজ যথেষ্ট যাতে সকলোবোৰ সাৱধানতা অৱলম্বন যাতে কৰিব পাৰে তাৰ বাবে সকলো ধৰ সকলো দিশৰ পৰা এলাৰ্ট জাৰি কৰা হৈছে প্ৰশাসনৰ তৰফৰ পৰা মেদিনী আপোনাক ধন্যবাদ জনাইছোঁ যি সময়ত উৎকট গৰমে দহিছিল সমগ্ৰ ৰাজ্য সেই সময়তে দেখিবলৈ পোৱা গৈছে ঘূৰ্ণিবতাহ ৰেমলৰ প্ৰভাৱ পৰিছে অসমত ৰাজ্যৰ কেইবাখনো জিলাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে আৰু ইতিমধ্যে পুৱাৰে পৰা বৰষুণ আৰু এই বৰষুণৰ বাবে কিছু সকাহ পাইছে এতিয়া ৰাজ্যবাসীয়ে আৰু ৰেমলৰ প্ৰভাৱৰ পৰা যিকোনো পৰিস্থিতিৰ উৎপত্তি হ'লে প্ৰশাসনে সেই পৰিস্থিতিৰ সৈতে মোকাবিলা কৰিবলৈ সম্পূৰ্ণৰূপে সষ্টম হৈ আছে আৰু ইতিমধ্যে আমি উল্লেখ কৰিছোঁ ৰাজ্যত ঘূৰ্ণিবতাহ ৰেমলৰ প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে পুৱাৰে পৰা বিভিন্ন প্ৰান্তত ধাৰাসাৰ বৰষুণ কেইবাখনো জিলাত ৰেড আৰু অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে অসমত আজি আৰু কাইলৈ আহিব প্ৰচণ্ড ধুমুহা বৰষুণ দক্ষিণ অসমৰ বিভিন্ন জিলাত 60 কিলোমিটাৰ বেগত বলিব বতাহ চিৰাং গোৱালপাৰা বাক্সা ডিমা হাছাও কাছাৰ হাইলাকান্দি কৰিমগঞ্জত ৰেড এলাৰ্ট জাৰি কৰা হৈছে আনহাতে কেইবাখনো জিলাত প্ৰশাসনে জাৰি কৰিছে অৰেঞ্জ এলাৰ্ট ধুবুৰী দক্ষিণ শালমৰা বঙাইগাঁও বজালী তামোলপুৰ বৰপেটা নলবাৰী মৰিগাঁও নগাঁও হোজাই পশ্চিম কাৰ্বি আংলঙত অৰেঞ্জ এলাৰ্ট জাৰি কৰা হৈছে